নমস্কার, স্বাগতম লৈ আহিছো সুপার ফাস্ট এশটা খবর। মই গীতাশ্রী আরম্ভ করি। গুৱাহাটীত মুকলি করা হল আর্যনগরের উড়নিয়া সেতু। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুকলি করলে উড়ন সেতু। 150 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা এই উড়নিয়া সেতু 790 মিটার দীঘল। উড়নিয়া সেতু নির্ধারিত সময়তক 10 মাস পূর্বে হল মুকলি। মহাবিহুর পূর্বে মুকলি হব মালিকা উড়ন সেতু। বিহুত নহলেও 2023 দুর্গা পূজার পূর্বে মুকলি করা হব বলে উল্লেখ করলে মুখ্যমন্ত্রী। 2024 মহাবিহুর পূর্বে মুকলি হব জুরদর উড়ন সেতু। সন্দিকৈ মহাবিদ্যালয়ের বামুনি ময়দামলৈকেও হব এখন উড়ন সেতু। 6 কিলোমিটার দীঘলীয়া সেই উড়ন সেতু হব। সাইকেল ফ্যাক্টরি নির্মাণ হব আন এখন উড়ন সেতু পলাশবাড়ী শুৱালকুছিত। ব্রহ্মপুত্রের উপর হব নতুন দলং। 2023 চনের আগভাগত নির্মাণের কাম হব আরম্ভ। বাইহাটার কুরুয়া হয়ে রিং রোডের নির্মাণের লক্ষ্য সরকারের। খানাপাড়ার বিমানবন্দর এক রোপওয়ে নির্মাণের লক্ষ্য। 2024 ভিতর দুখন পানী যোগান আসনি আরম্ভ হব। গুয়াহাটী দ্বিতীয় মেডিকেল কলেজের কাম চলি আছে বলেও কলে মুখ্যমন্ত্রী। গুয়াহাটী পদুমপুখুরীর কাম দ্রুত গতি চলি আছে। এবর্ষতে ফাঁসিবজার মুক্তি করা হব বটানিক্যাল পার্ক। সানমারির জলসিঞ্চন জলসম্পদ বিভাগের মুখ্য অভিযন্তার স্থানত পার্ক নির্মাণ হওয়ার কথা উল্লেখ মুখ্যমন্ত্রীর। গুৱাহাটীক দক্ষিণ এশিয়ার হাব রূপে গঢ় দিয়ার লক্ষ্য মুখ্যমন্ত্রী। পৌর নিগমক নিকা স্বচ্ছভাবে কাম করবলৈ জানালে আহ্বান। গৃহ নির্মাণের অনুমতি জি প্লাস 3 লৈ উন্নীত করবলৈ আহ্বান। গুৱাহাটীর 60টা ওয়ার্ডের 600 কোটি টাকা ধার্য। ধুবুরীত সংঘটিত নাও দুর্ঘটনাত সন্ধানহীন চক্র বিষয়া সঞ্জু দাসক বিচারি অব্যাহত অভিযান। পুয়ারে পৰা বিষয়াগৰাকীর সন্ধানত এসিআরএফ এনডিআরএফ বাহিনীয়ে চলালে অভিযান। ইতিমধ্যে করিমগঞ্জের ধুবুরীত উপস্থিত হয়েছে সঞ্জু দাসর পত্নী। মহানগরীর খাড়খুলি সনাতন ধর্ম মন্দিরত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুক্তি করলে স্থায়ী দুর্গা মন্দির। পূর্বে অস্থায়ীভাবে সনাতন ধর্ম মন্দিরত প্রতি বছরে পালন করে অহা হয়েছিল দুর্গা পূজা। পঞ্চমী তিথির পবিত্র দিন আনন্দিত হয়ে পড়েছে খাড়খুলিবাসী। 1964 চনতে স্থাপিত হওয়া দুর্গা পূজা সমিতির স্থায়ী দুর্গা মন্দির উদ্বোধন করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মন্দিরের বাকি কাম কাজের আর্থিক অনুদানের প্রয়োজন হলে সরকারে আগবাব বলেও ঘোষণা করাত সন্তুষ্টি রাইজর। পূজার বাবে যান বাহন আরক্ষীর নির্দেশনা। ছচকিয়া বাহন চলাচলের ক্ষেত্রে নতুন নির্দেশনা। পুয়া 9 বজার নিশা 11:30 বজালেক চলাচল বন্ধ। 1-5 অক্টোবর বহাল থাকিব নির্দেশনা। পুয়া 4 বজার পুয়া 9 বজালেক চলাচল করব পারিব বাহন। বর্ষাপাড়ার ধীরেনপাড়া তিনিয়ালীলৈক পাস থাকিলেহে পারিব যাব। গাড়ির পাস না থাকলে ধীরেনপাড়া তিনিয়ালীরে ভিতর সুমাব নোৱাৰিব। লখৰাৰ ধীরেনপাড়ালৈ অহা গাড়ির ক্ষেত্রতো নিষেধাজ্ঞা। ধীরেনপাড়া বর্ষাপাড়া স্টেডিয়াম লখৰালৈ নতুন নির্দেশনা। টি-20ৰ বাণিজ্যিক বাহনের চলাচলক নির্দেশনা। 17 আৰু 27 নম্বর রাষ্ট্রীয় ঘাইপথত চলাচল করব নোৱাৰিব। 2 অক্টোবরের পুয়া 9 বজার প্রতিনিশা 2 বজালৈ থাকিব নিষেধাজ্ঞা। 4 চকা বা ততোধিক চকার বাণিজ্যিক বাহনের ক্ষেত্র থাকিব নিষেধাজ্ঞা। বর্ষাপাড়া দেওবারে টি-20 ম্যাচ 6খন গেট দর্শকের মুকলি। গেট নম্বর 1B অতিথির খোলা থাকিব। 2 নম্বর গেটলৈ যাবলৈ হলে বর্ষাপাড়া তিনিআলীরে যাব লাগিব। একে আজাদ রোডের সহায় ভিতর যাব পারিব দর্শক। 3 নম্বর গেটলৈ যাবলৈ হলে আরজি বরুয়া পথেরে যাব লাগিব। গোদরেজ পথ বা রোলিং পথেরে একে আজাদ রোডলৈ যাব লাগিব। 4 নম্বর গেটলৈ যাবলৈ হলে রোলিং মিল রোডেরে যাব লাগিব। 5-6 নম্বর গেটলৈ ভূপেন হাজরিকা পথেরে যাব লাগিব। রঘুনাথ পথ হয়ে একে দে পথেরে যাব পারিব দর্শক। 7 নম্বর গেটলৈ যাবলৈ হলে বর্ষাপাড়া তিনিআলীরে যাব পারিব। একে আজাদ রোডের সহায়ত ভিতরলৈ যাব পারিব। 2 অক্টোবর পর্যটকের মুকলি হব বিশ্ব ঐতিহ্যক্ষেত্র কাজিরঙা রাষ্ট্রীয় উদ্যান। রাজ্যের মুখ্যমন্ত্রী কাজিরঙাত উপস্থিত হয়ে 2 অক্টোবর উদ্যান মুক্তি হওয়ার কথা ঘোষণা করার পাছতে কর্তৃপক্ষ মুক্তি করার কথা করলে ঘোষণা। কাজিরঙার এনিমেল করিডরত চলিছে অবাধ পাহাড় খনন। জাতীয়তাবাদী যুব ছাত্র পরিষদের বিভিন্ন দল সংগঠনে প্রতিবাদ করার পাছতো কলিয়াবর মহকুমা প্রশাসনে নীরব ভূমিকা পালন করে অহার গুরুতর অভিযোগ। বাইহাট চারিআলি বারোয়ারি পূজা সমিতির প্রস্তুতি সম্পূর্ণ। 121 সংখ্যক পূজা পরিচালনা সমিতি সকল শ্রেণী রাইজর সহায় সহযোগিতা কামনা করেছে। ধেমাজি জেলার বাণিজ্যিক নগর শিলাপথারত দুর্গা পূজার ব্যাপক আনন্দ উৎসব আয়োজন। শিলাপথার গোল্ডেন ক্লাবে এবার 28 সংখ্যক পূজা উদযাপন করার প্রস্তুতি চলাইছে। প্রায় 7 লাখ টাকার বাজেটে আটক ধুনিয়াকৈ সজাইছে মণ্ডপ। ঢেকিয়াজুলি ভানুজ্যোতি সংঘ দুর্গা মন্দিরত 9দিনীয়া কার্যসূচীরে দুর্গোৎসবর আয়োজন। স্থায়ী দুর্গা মূর্তি ভক্তপ্রাণ রাইজে দেবী দুর্গার চরণত করব পূজা অর্চনা। পূজার বতরত সুকিয়া স্থান লাভ করে জেলেপিয়ে। পূজাত জেলেপি খোৱাৰ আছে এক সুকিয়া
নিয়ম খোৱাদেই হৈ পৰে সুকীয়া গহপুৰত উভয় নদী হৈ পৰিছে সেই অনুসৰি এই জেলেপি দৰঙৰ খাৰুপেটীয়া নেতাজী নগৰ পূজা কমিটিয়ে তৈয়াৰ কৰিছে ব্যতিক্ৰমী পূজা মণ্ডপ ইণ্ডিয়া গেট ভাৰতীয় সেনাৰ টেংকৰ লগতে আছে ভাৰত স্বাধীনতাৰ স্মৃতি বিজড়িত সমল বহু শিল্পী শফিকুল ইছলামে তৈয়াৰ কৰিছে এই মণ্ডপ মৰিগাঁও জালুগুটি সাৰ্বজনীন পূজা কমিটিয়ে এইবাৰ পালন কৰিব 102 সংখ্যক পূজা পাঁচদিনীয়া কাৰ্যসূচীৰে আধ্যাত্মিক সাংস্কৃতিক কাৰ্যসূচীৰে আয়োজন কৰিছে পূজা ভাগ পাঠশালাৰ ভাগৱতী ক্ষেত্ৰত 104 সংখ্যক দুৰ্গা পূজাৰ আয়োজন 70 ফুট উচ্চতাৰ ৰাৱণৰ মূৰ্তি প্ৰস্তুত কৰিছে উদযাপন কমিটিয়ে বিজয়া দশমীত দাহন কৰা হ'ব এই ৰাৱণৰ প্ৰতিকৃতি লক্ষীপুৰৰ পূজাৰ প্ৰস্তুতি সম্পূৰ্ণ 32 বছৰ অতিক্ৰম কৰা শান্তিপাৰা মেজিষ্ট্ৰেট কলনীৰ এইবাৰ পশ্চিমবংগৰ শিল্পীয়ে নিৰ্মাণ কৰিছে ঢাকৰ আৰ্হিৰে আটকধুনীয়া এক মণ্ডপ বিশ্বনাথ চাৰিআলি ধৰ্মশালাত ব্যতিক্ৰমী ৰূপত দেখা গৈছে পূজাৰ মণ্ডপ আধাৰ কাৰ্ড পাছপৰ্ট পেন কাৰ্ড ভোটাৰ কাৰ্ড আদি 9খন কাৰ্ডৰ আৰ্হিত মণ্ডপ কৰা হৈছে তৈয়াৰ দুৰ্গা দেৱীৰ 9টা ৰূপৰ নামত উপস্থাপন কৰা হৈছে কাৰ্ডসমূহ কাইলৈ শিৱসাগৰ বাৰোৱাৰী দুৰ্গা পূজা সমিতিয়ে প্ৰায় সম্পূৰ্ণ কৰিছে প্ৰস্তুতি 89 বৰ্ষত ভৰি দিয়া বাৰোৱাৰী দুৰ্গা পূজা মণ্ডপত নাম প্ৰসংগৰ লগতে বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীও কৰিব ৰূপায়ণ মানৱ বিধ্বস্ত ৰহাত নাই কিন্তু দুৰ্গা পূজাৰ জাক জমকতা ৰহা অঞ্চলৰ প্ৰায় 25খন পূজাৰ প্ৰস্তুতি চলিছে যদিও নাই বিশেষ জাক জমকতা পৰম্পৰাগত ধৰ্মীয় ৰীতি নীতিৰে আয়োজন হ'ব এইবেলি ৰহাৰ পূজা বাক্সাত গোৰ্খাসকলে পালন কৰে পৰম্পৰাগত নৱৰাত্ৰি পূজা দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত চৌপাশ প্লাষ্টিক বৰ্জন কৰি গছৰ পাতৰ জৰিয়তে তৈয়াৰ কৰা সামগ্ৰী ব্যৱহাৰ কৰিও প্ৰেৰণ কৰিছে আন এক সুন্দৰ বাৰ্তা হোজাইত মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত পূজা মণ্ডপ কৰা হ'ল তৈয়াৰ গান্ধী ময়দানত ব্যৱসায়ীসকলে নিৰ্মাণ কৰিছে ব্যতিক্ৰমী পূজা ভাগ 18 সংখ্যক পূজা পালনৰ ব্যাপক আয়োজন পূজা উপলক্ষে বিউটি পাৰ্লাৰসমূহতো ভিৰ বাঢ়িছে যুৱতীসকলৰ নিজকে সজাই পৰাই তুলিবলৈ এইকেইটা দিন বিউটি পাৰ্লাৰত ভীষণ ব্যস্ততা বাঢ়িছে যোৰহাটত বিউটি পাৰ্লাৰসমূহত দেখা গৈছে যুৱতীৰ যথেষ্ট ভিৰ ৰঙিয়া মিল ৰোড দুৰ্গা পূজা সমিতিয়ে নিৰ্মাণ কৰায় কেদাৰনাথ আৰ্হিৰ মণ্ডপ আটকধুনীয়াকৈ মণ্ডপ নিৰ্মাণ 38 সংখ্যক পূজা সমিতিখনে নিৰ্মাণ কৰা মণ্ডপে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে মহানগৰীৰ উজান বজাৰ বাৰোৱাৰী পূজা মণ্ডপত 133 সংখ্যক পূজা পালনৰ আয়োজন মহিলা শাখাই প্ৰতি বছৰে পালন কৰি আহিছে দুৰ্গা পূজাৰ প্ৰতিযোগিতা য'ত দুৰ্গা নামৰ প্ৰতিযোগিতাৰ আয়োজন কৰা হয় শুকুৰবাৰে দিনৰ 10 বজাৰ পৰা আৰম্ভ হয় নামৰ প্ৰতিযোগিতা ব্যতিক্ৰমী চিন্তা আৰু সৃষ্টিশীলতাৰে দেৱী দুৰ্গাৰ পূজাৰ মেলাত বিক্ৰীৰ বাবে বাঁহৰ ৰংঘৰ কাৰেংঘৰ তাজমহল আদি তৈয়াৰ কৰিছে শিৱসাগৰৰ 3জনকৈ যুৱকে বকতা জাপি হজিয়া পাৰ্থপ্ৰতিম বৰুৱা ৰাহুল নাথ আৰু শশাংক বৰুৱাই তৈয়াৰ কৰিছে সুন্দৰ সুন্দৰ সামগ্ৰী দুৰ্গোৎসৱৰ সময়তো আশা কৰা ধৰণে ভিৰ কিন্তু পৰিলক্ষিত হোৱা নাই বাক্সাৰ বজাৰত কাপোৰ বিক্ৰী হ'ব বুলি ব্যৱসায়ীসকলে আশা কৰিছিল যদিও বিক্ৰী হোৱা নাই আশা কৰা ধৰণে পৰ্যাপ্ত পৰিমাণৰ কাপোৰ অনলাইনত কাপোৰ কিনাৰ বাবে মন্দাৱস্থা বুলি কৰিলে বহুতেই উল্লেখ গোৱালপাৰাৰ ৰংজুলি যুৱ দুৰ্গা পূজা উদযাপন সমিতিৰ বিশাল এক আয়োজন এইবাৰ পূজাৰ বিশেষ আকৰ্ষণ 60 ফুট উচ্চতাৰ ৰাৱণৰ মূৰ্তি শিল্পী ঘনকান্ত ৰাভাই নিৰ্মাণ কৰা ৰাৱণৰ প্ৰতিকৃতি দাহ কৰিব বিজয়া দশমীত গোসাইগাঁৱত দুৰ্গোৎসৱ উপলক্ষে দৰিদ্ৰ পৰিয়ালৰ মহিলা শাৰী বিতৰণৰ এক কাৰ্যসূচী সজল ফাউণ্ডেশ্যন নামৰ স্বেচ্ছাসেৱী সংগঠনটোৱে বিতৰণ কৰিলে 4000 শাৰী বিটিচি 3 নম্বৰ শ্ৰীৰামপুৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত শিমলু টাপু VCDC এলেকাত এই শাৰী বিতৰণৰ কাৰ্যসূচী পূজাৰ লগত সংগতি ৰাখি নলবাৰী জিলা পুথিভঁৰালত আয়োজন কৰা হৈছে অসমী হাৰ্দি মেলা পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত অনুষ্ঠিত হৈছে মেলা যত্ৰিশটাকৈ আত্মসহায়ক গোটে কৰিছে অংশ জাকিৰ হুছেইন ছিগদাৰ ৰেকিবুদ্দিন আহমেদ ৰকিবুল হুছেইন ৱাজিদ আলী চৌধুৰীৰ দৰে সংখ্যালঘু বিধায়কেহে কংগ্ৰেছত থাকি যাব বুলি তীৰ্যক মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ কংগ্ৰেছ অশূন্য হ'ব বুলি মন্তব্য কৰিলে ভৱেশ কলিতাই বিজেপিৰ যোগদানৰ কাৰ্যসূচী হ'ল বাতিল 8 অক্টোবৰত অনুষ্ঠিত হোৱাৰ কথা আছিল যোগদান কাৰ্যসূচী বিজেপি যোগদানৰ কথা আছিল প্ৰাঞ্জল খাটোৱা ৰজিত সিং আৰু বিস্মিতা গগৈৰ উজনিৰ 3 বিধায়ক এই বিৰোধিতা কৰিছিল যোগদান কাৰ্যসূচীৰ এইবেলি দুৰ্গোৎসৱত নাথাকিব কোনো SOP মুক্ত মনেৰে অসমৰ ৰাইজে দুৰ্গা পূজা পালন কৰিব পাৰিব বুলি ক'লে স্বাস্থ্যমন্ত্ৰীয়ে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ নিৰ্দেশনা নাই বুলি উল্লেখ কৰিলে কেশৱ মহন্তই ডিব্ৰুগড়ৰ বৃহৎ নদী বান্ধৰ বিৰুদ্ধে আছুৰ প্ৰতিবাদী কাৰ্যসূচী NHPCৰ বিৰুদ্ধে ডিব্ৰুগড়ত তীব্ৰ প্ৰতিবাদ ডিব্ৰুগড় চহৰৰ চৌকি ডিঙি চাৰিআলি ধৰণৰ ডিব্ৰুগড় ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদত কঁপি উঠিল আকাশ বতাহ ৰঙিয়াৰ ডিমৌত বৃহৎ নদী বান্ধৰ বিৰুদ্ধে আছুৰ প্ৰতিবাদ NHPCৰ ফলক দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে সদৌ কামৰূপ জিলা ছাত্ৰ সন্থাই বৃহৎ নদী বান্ধৰ বিৰুদ্ধে শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী মুক্তিনাথ চাৰিআলিত NHPCৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত হ'ল প্ৰতিবাদ
নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বন্ধৰ দাবীত মাজুলীত ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী মাজুলী জিলা ছাত্ৰ সন্থা এন এইচ পি চি প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম বন্ধ কৰাৰ দাবী ধেমাজি দাসৰ প্ৰতিবাদ এন এইচ পি চিৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে ধেমাজি জিলা ছাত্ৰ সন্থাই মৰিগাঁৱত সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে এই প্ৰতিবাদী কাৰ্যসূচী নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পকে ধৰি বৃহৎ নদী বান্ধৰ কাম বন্ধ কৰাৰ দাবীত সমগ্ৰ অসমৰ লগতে মৰিগাঁৱতো দেখা গ'ল প্ৰতিবাদ এন এইচ পি চিৰ বিৰুদ্ধে নলবাৰী জিলা ছাত্ৰ সন্থাই কৰিলে প্ৰতিবাদ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বন্ধ কৰাৰ দাবীত প্ৰতিবাদ ছাত্ৰ সন্থাৰ চৰকাৰৰ কঠোৰ ভাষাৰে সমালোচনা কাৰ্বি আংলং জিলাৰ বাগৰিত অৱস্থিত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ অধীনৰ এটা অতিথিশালা ভাঙি পেলোৱা কাৰ্যক দল সংগঠনৰ ব্যাপক প্ৰতিক্ৰিয়া অতিথিশালাটোৰ দৰ্জা খিৰিকী গ্ৰিল আদি ভঙাৰ লগতে খুলি পেলাইছে কোঠাত থকা বিভিন্ন আচবাব অভিযোগ অনুসৰি প্ৰতিষ্ঠিত ব্যৱসায়ী চিৰঞ্জীৱ আগৰৱালে চৰকাৰী অনুমতি অবিহনে অতিথিশালাটো ভাঙি লণ্ডভণ্ড কৰিলে যোৱা 12 মাৰ্চত কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে পৰ্যটকৰ বাবে মুকলি কৰিছিল অতিথিশালাটো কিতাপৰ মহকুমা প্ৰশাসনৰ দুৰ্বলতাৰ ফলতে বৰহুলা নগাই বন্ধ কৰি দিয়ে মিছন অমৃত সৰোবৰৰ কাম আৰু চৰকাৰী মাটিত কেইবাটাও পুখুৰী খান্দিবলৈ লৈছিল যদিও বৰহুলাৰ বেকাজান পানী খেতি নগালেণ্ডৰ এটি চৰকাৰী বিষয়াৰ দল আহি উপস্থিত বন্ধ কৰি দিলে অমৃত সৰোবৰ খণ্ডাৰ কাম কাজ ৰঙীয়া ধুহীৰ পত্নীৰ নগ্ন ফটো ভিডিঅ' ছচিয়েল মিডিয়াত ভাইৰেল কৰিলে স্বামী আখতাৰুল হুছেইন বৰ্তমান পলাতক লম্পট স্বামীৰ বিৰুদ্ধে ভুক্তভোগী মহিলাগৰাকীয়ে কয়া আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ যোৰহাট নগৰৰ মাজপজিয়াত পুনৰ উদ্ধাৰ হ'ল মৃতদেহ চাৰিওফালে চাঞ্চল্য ৰাজপাওঁ পুখুৰীৰ পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ ধ্ৰুৱজ্যোতি পাঠকৰ মৃতদেহ আৰক্ষীয়ে উদ্ধাৰ কৰি চেণ্ডেলৰ লগতে পৰিচয় পত্ৰৰ ছুইচাইড নোটো পাইছে 18 ছেপ্টেম্বৰৰ পৰা যোৰহাট নগৰত উদ্ধাৰ কৰা হৈছে তিনিটাকৈ মৃতদেহ বামুণী মৈদামৰ বি জি য়াৰ্ডত বহিৰাজ্যৰ পৰা ৰেল যোগেদি অনা 32টা মহ কৰা হ'ল জব্দ এ কে মণ্ডল এণ্টাৰপ্ৰাইজ নামৰ এটা প্ৰতিষ্ঠানৰ নামত দিল্লীৰ ইষ্ট ৱেষ্ট নাগলি ডায়েৰী নামৰ এটা ফাৰ্মৰ পৰা অসমলৈ অনা হৈছিল এই মহকেইটা ইয়াকে 16টাকৈ পোৱালি আৰু 16টা প্ৰাপ্তবয়স্ক মহ আছিল ইয়ক চেনিজান দোলাকাষৰীয়া গাঁওখনত ভদ্ৰ বৰা নামৰ ব্যক্তিজনক গাড়ী নৃশংসভাৱে খপিয়াই হত্যা খৰি বিক্ৰী কৰি ঘৰলৈ উভতি অহাৰ পথত অচিনাক্ত দুৰ্বৃত্তই খপিয়াই হত্যা কৰিলে ব্যক্তিজনক মৰিয়নীত শিশু শ্ৰমিকক শাৰীৰিক নিৰ্যাতনৰ গুৰুতৰ অভিযোগ ডাও শ্বেফ কৰ্ণাৰ নামৰ এখন ৰেষ্টুৰেণ্টত কৰ্মৰত এগৰাকী শিশু শ্ৰমিকক শাৰীৰিকভাৱে অত্যাচাৰৰ অভিযোগ পূজাত যাবলৈ বিচৰা ঘৰলৈ শিশুটিৰ বাবে মালিকে লাঠিৰে প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ ডিম নদীৰ অচেতন অৱস্থাত উদ্ধাৰ কৰা হ'ল এগৰাকী মহিলাগৰাকীক উদ্ধাৰ পাছতে গুৱাহাটীৰ গীতানগৰৰ মামনি মাঝি বুলি কোৱা হ'ল চিনাক্ত কি পৰিস্থিতিত মহিলাগৰাকী পানীত পৰি ৰৈছিল সেয়া এতিয়াও অহা নাই পোহৰলৈ ওদালগুৰিৰ ভোলাবাৰীৰ সঞ্জয় ডেকা নামৰ যুৱকজনে ব্ৰইলাৰ মাংস বিক্ৰী কৰি সংগীত সাধনা কৰি হৈছে চৰ্চিত মাংস বিক্ৰী কৰি পোৱা ধনেৰে নিৰ্মাণ কৰিছে এটা দৃশ্য শাৰদীয় শ্ৰব্য গীতৰ এলবাম মাংস বিক্ৰী কৰিয়ে পোহপাল দিয়ে পৰিয়ালো যোৰহাটত যুৱতীক অপহৰণৰ ভুৱা গোচৰে বিভ্ৰান্ত কৰিছে আৰক্ষী আৰু সাংবাদিকক 27 ছেপ্টেম্বৰত এটা দুৰ্বৃত্তৰ দলে অপহৰণ কৰা বুলি সদৰ আৰক্ষী থানাত অভিযোগ দাখিল কৰিছিল এগৰাকী যুৱতীয়ে আৰক্ষীৰ তদন্ত পোহৰলৈ আহিছে অপহৰণৰ অভিযোগ উত্থাপন কৰা ঘটনাটো আছিল এক নাটকহে ইয়াৰ পাছতে ঘৰুৱা সমস্যাৰ বাবে মানসিকভাৱে দুৰ্বল হৈ কাণ্ড সংঘটিত কৰা বুলি ক্ষমা বিচাৰিলে যুৱতীগৰাকীয়ে বৰমাৰ পৰা কৈঠালকুচি সংযোগী পথ নিৰ্মাণত ব্যাপক অনিয়মৰ গুৰুতৰ অভিযোগ অনিয়মৰ অভিযোগ উত্থাপন কৰিছে বিভিন্নজনে নিৰ্মাণৰ দুটা দিনৰ পিছতে কালভাৰ ফাটি যোৱাৰ উঠিছে অভিযোগ কুশলপুৰ লোক নিৰ্মাণ বিভাগৰ অন্তৰ্গত পথটো নিৰ্মাণৰ বাবে আবণ্টিত হৈছিল 10 কোটি টকা চামগুৰি সোণাৰী বালি ভূমিকেন্দ্ৰিক বিবাদৰ বাবে দুটা ফৈদৰ মাজত সংঘৰ্ষ এই সংঘৰ্ষত দুটা ফৈদৰ মাজত আহত হৈছে মুঠ 7জনকৈ লোক গুৰুতৰভাৱে আহত আটাইকে ভৰ্তি কৰোৱা হয় নগাঁৱৰ চিকিৎসালয়ত গৰিহাগৰ আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা বাবু গোৱালাৰ ঘটনাৰ উচিত তদন্ত কৰা হৈছে দাবী অসম চাহ জনজাতি ছাত্ৰ সন্থাই তদন্তৰ দাবী উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত সাব্যস্ত কৰিলে প্ৰতিবাদ চুৰিৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল যুৱকজনক নলবাৰীৰ মুকালমুৱাৰ ভয়ংকৰ পথ দুৰ্ঘটনাত 5জনকৈ লোক আহত হাজো দৌলাশাল পথত টেম্পো আৰু এখন চাৰিচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষত আহত হৈছে লোককেইজন পূজা লংকাৰ গুৰুদ্বাৰত চোৰে চলালে লুটপাত গেটৰ তলা ভাঙি চোৰে কৰিলে প্ৰৱেশ চি চি কেমেৰা ভাঙি লণ্ডভণ্ড কৰিলে লগতে লুটি নিলে 45,000ৰো অধিক টকা এন ডি এফ বি নেতা ৰঞ্জন দৈমাৰীক পুনৰ যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মন্ত্ৰী ইউ জি ব্ৰহ্ম শান্তি চুক্তি স্বাক্ষৰকাৰী ৰঞ্জন দৈমাৰীক পুনৰ কাৰাদণ্ডৰে দণ্ডিত কৰা কাৰ্য দুৰ্ভাগ্যজনক আখ্যা মন্ত্ৰীগৰাকীয়ে
জাগিৰোডৰ পশ্চিম নগাঁও আৰু মিলনপুৰত বন্যহস্তিয়ে চলাইছে উপদ্ৰৱ। বন্যহস্তিয়ে ভাঙি তহিলং কৰিলে অসম পলিটেক্স মিলৰ দুখনকৈ পকী বেৰ, লগতে মিলনপুৰৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ। গুৱাহাটীত ক্ৰিকেটৰ জ্বৰ এতিয়া মহানগৰীত উপস্থিত হৈছে টীম ইণ্ডিয়া আৰু দক্ষিণ আফ্ৰিকাৰ ক্ৰিকেটৰ দল দুয়োটা। হোটেল ৰেডিশ্যন ব্লুত বাহৰ পাতি আছে দুয়োটা দলে। দুয়োটা দলৰ খেলুৱৈসকলক পুষ্প আদৰণি জনালে অসম ক্ৰিকেট এছ'চিয়েচন আৰু অনুৰাগীসকলে। গোঁসাইগাঁৱৰ ডিংডিঙাৰ নৈচাপুৰত আৰক্ষীৰ অভিযান, চোৰাং গৰুসহ এটা গৰু সৰবৰাহকাৰী কৰিলে আটক। আৰক্ষী আটকাধীন চুলতানৰ ঘৰ ধুবুৰী জিলাৰ তামৰহাটৰ পলাশকান্দিত। কলিয়াবৰত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিত ৰাষ্ট্ৰীয় পেলু নিৰ্মূলকৰণ দিৱস এক নম্বৰ হাতবৰ প্ৰাথমিক বিদ্যালয়ত পালন কৰা হ'ল। ৰাষ্ট্ৰীয় পেলু নিৰ্মূলকৰণ দিৱসটি সুস্থ শিশু সুস্থ দেশ চিন্তাৰে শিশুৰ ৰক্তহীনতা আদৰীকৰণৰো প্ৰচেষ্টা। ডিব্ৰুগড় জিলাৰ প্ৰতিষ্ঠা বৰ্ষ উপলক্ষে জিলা প্ৰশাসনৰ তিনিদিনীয়া জিলা দিৱসৰ কাৰ্যসূচী বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাৰ কাৰ্যসূচী কৰা হ'ল। ৰূপায়ণ 1971 চনৰ 2 অক্টোবৰত প্ৰতিষ্ঠা লাভ কৰিছিল ডিব্ৰুগড় জিলাই। অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰাই শুভ উদ্বোধন কৰিলে তিনিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে প্ৰথমটো কাৰ্যসূচী। এই তিনিদিনীয়া কাৰ্যসূচীত বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰিব বুলি অৱগত কৰিলে মন্ত্ৰীগৰাকীয়ে। কলিয়াবৰত গেছ ভৰ্তি টেংকাৰ হ'ল দুৰ্ঘটনাত পতিত। অসম পিপ্ৰাণুখীয়া চালক হেণ্ডিমেনৰ কলিয়াবৰৰ উলুৱনিত বাগৰি পৰিল গেছ ভৰ্তি টেংকাৰ। উত্তৰ গুৱাহাটী ৰিক্সা চালকৰ প্ৰশংসনীয় এক পদক্ষেপ। বীৰঘেশ্বৰী দেৱালয় চৌহদত চাফ চিকুণতা লাম্বি পৰিল ই ৰিক্সা চালকসকল। প্ৰতি বছৰে দুৰ্গা পূজাৰ সময়ত দেৱালয় চৌহদ চাফ চিকুণ কৰি তোলে চালকসকলে। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম বন্ধ কৰাৰ উঠিছে দাবী। নামনি অসমৰ জনসাধাৰণলৈ কঢ়িয়াই অনা ভাবুকিৰ আশংকাত সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ। আছুৰ উপদেষ্টা সমুজল কুমাৰ ভট্টাচাৰ্যৰ বিশেষজ্ঞ কমিটিৰ পৰামৰ্শ কেন্দ্ৰীয় চৰকাৰে আওকাণ কৰাৰ অভিযোগ। ৰঙিয়াত ৰোগীক আয়ুষ্মান ভাৰত আৰু অটল অমৃত কাৰ্ড বনোৱাৰ নামত প্ৰবঞ্চনা কৰা যুৱকক ৰাজহুৱাভাৱে প্ৰহাৰ। নলবাৰী নিজ পকুৱা গাঁৱৰ ৰঞ্জন দত্তই ৰঙিয়াৰ ষষ্ঠী হাস্পতালত ৰোগী কৰিছিল প্ৰবঞ্চনা। বৰচাৰ বিমানবন্দৰৰ সমীপৰ বংগৰাত অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গুৱাহাটী গোৱালপাৰা সংযোগী পথৰ সমীপত উদ্ধাৰ হ'ল মৃতদেহ। কৰিমগঞ্জত অব্যাহত আছে হাতী মানুহৰ সংঘাত। বন্যহস্তিৰ আক্ৰমণত চিপেনচুৰী চাহ বাগিচাত মৃত্যু ঘটিল বাল্মীকি দাস নামৰ এগৰাকী শ্ৰমিকৰ। ৰাজ্যত অব্যাহত আছে গৰু চোৰাংঘৰ পৰা চাৰিদুৱাৰ আৰক্ষীৰ অভিযানত চোৰাং গৰুসহ 5 জনকৈ লোকক আটক। আৰক্ষীয়ে ট্ৰাকসহ জব্দ কৰিছে 31টাকৈ চোৰাং গৰু। এল এন টি কোম্পানীৰ 2 জন অভিযন্তাক জেললৈ প্ৰেৰণ। অভিযন্তা ৰাজেশ কুমাৰ যাদৱ আৰু হৰিশ তিৱাৰীক জেললৈ কৰা হ'ল প্ৰেৰণ। ধুবুৰী নাও দুৰ্ঘটনাৰ পাছতে গ্ৰেপ্তাৰ হৈছিল 2 জন। অবশেষ প্ৰতিকূল বতৰৰ বাবে বাতিল হ'ল প্ৰতিৰক্ষা মন্ত্ৰীৰ অৰুণাচল ভ্ৰমণ কাৰ্যসূচী। অৰুণাচল প্ৰদেশৰ পশ্চিম কামেং জিলাৰ চেলাপাছত সুৰংগ পথ পৰিদৰ্শনৰ বাবে যোৱা কথা আছিল প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। গোঁসাইগাঁও মহকুমাৰ সাপকটা আৰক্ষীৰ অভিযানত 5 জোৱাৰীক কৰা হ'ল আটক। পলাকুৰি গাঁৱত হজৰত আলীৰ ঘৰত জোৱা খেলি থকা অৱস্থাতে আটক কৰিলে জোৱাৰীকেইটাক। সাপকটা আৰক্ষীয়ে জোৱাৰীৰ পৰা তাজপাত লগতে নগদ 15,000 টকা জব্দ কৰিছে। আইনী বৰুৱা ছবি চেমখৰক লৈ অসম তৃণমূল যুৱ কংগ্ৰেছৰ প্ৰতিক্ৰিয়া। ছবিখনত ডিমা আছাসকলৰ জীৱনক লৈ মিছা আৰু ভিত্তিহীন তথ্য সন্নিৱিষ্ট কৰা বুলি অভিযোগ উত্থাপন কৰিলে বন্দীপ দত্ত আৰু পাপৰি বৰ্মন মালাকাৰে। মহাৰক্ষীয়ে নিশা অভিযান চলাই ট্ৰাকসহ 20টাকৈ চোৰাং গৰু কৰিলে জব্দ। নগাঁও জুৰিয়াৰ পৰা যোৰাবাটলৈ নি থকা অৱস্থাতে বেটেলিয়ান 4 ইয়ালিত অভিযান চলাই জব্দ কৰিলে চোৰাং গৰুকেইটা। আৰক্ষীয়ে ট্ৰাক চালক আৰু হেণ্ডিমেনক আটক কৰে। জম্মু কাশ্মীৰৰ 2টাকৈ স্থানত সেনা আৰক্ষীৰ এনকাউণ্টাৰ। বাৰামুলাৰ পাটানৰ গেদিপাৰা আৰু শোপিয়ানত আৰু নিৰাপত্তাৰক্ষী আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত সংঘৰ্ষত নিহত এটা উগ্ৰপন্থী। প্ৰসংগ এইবাৰ কংগ্ৰেছৰ সভাপতি নিৰ্বাচন অন্তিম দিনটোত মনোনয়ন দাখিল কৰিলে জ্যেষ্ঠ নেতা শশী থাৰুৰ। মাল্লিকাৰ্জুন খাৰ্গে 17 অক্টোবৰত হ'ব ভোট গ্ৰহণ, 19 অক্টোবৰত হ'ব ভোট গণনা। দেশৰ নতুন চি ডি এছ হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছে অনিল চৌহানে। কাৰ্যভাৰ গ্ৰহণ কৰিয়ে পিতৃ সুৰেন্দ্ৰ সিং চৌহানৰ সৈতে ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত শ্ৰদ্ধাঞ্জলি নিবেদন কৰিলে অনিল চৌহানে। দেশৰ দ্বিতীয় তথা নতুন চি ডি এছ ৰূপে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পাছতে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সৈতে বাৰ্তালাপ। অনিল চৌহানৰ শুকুৰবাৰে কাৰ্যভাৰ গ্ৰহণ কৰিয়ে চাউথ ব্লকত মন্ত্ৰীগৰাকীক সাক্ষাৎ চি ডি এছৰ। গুজৰাটৰ গান্ধীনগৰ মুম্বাই বন্দে ভাৰত এক্সপ্ৰেছ মুকলি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মুকলিৰ পাছতে গান্ধীনগৰৰ পৰা আহমেদাবাদলৈ ৰেলতে ভ্ৰমণ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ নেতৃত্বত ভাৰত জোৰো যাত্ৰাৰ উপস্থিত হ'ল কৰ্ণাটকত। কেৰালাৰ পৰা কৰ্ণাটকত প্ৰৱেশ কৰা দেখা গ'ল ভাৰত জোৰো যাত্ৰাক। বৰ্তমানলৈকে 532 কিলোমিটাৰ পথ অতিক্ৰম কৰিছে ভাৰত জোৰো যাত্ৰাই। দিল্লী আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে গেংষ্টাৰৰ পিতৃ। জেলত থকা গেংষ্টাৰ নীৰজ পৱানৰ পিতৃ গ্ৰেপ্তাৰ হৈছে আৰক্ষীৰ হাতত। অবৈধভাৱে ৰখা পিষ্টল আৰু কাটিজ উদ্ধাৰ কৰাৰ পিছতে হ'ল গ্ৰেপ্তাৰ। এখন বুলেট প্ৰুফ গাড়ীও জব্দ কৰিছে আৰক্ষীয়ে।
1 অক্টোবৰত দেখন মুকলি হ'ব 5G সেৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেখন মুকলি কৰিব 5G সেৱা লগতে 1ৰ পৰা 4 অক্টোবৰলৈকে হ'ব লগা ইণ্ডিয়ান মোবাইল কংগ্ৰেছৰ হস্ত সংস্কৰণ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে কাবুলত ভয়ংকৰ বিস্ফোৰণ আফগানিস্তানৰ ৰাজধানী কাবুলৰ এখন শিক্ষানুষ্ঠানত সংঘটিত বিস্ফোৰণত 19 জনকৈ লোকৰ মৃত্যু আহত হৈছে 27 জনকৈ লোক ৰাছিয়াৰ গোলাবৰ্ষণত ক্ষতিগ্ৰস্ত ইউক্ৰেইনৰ পূব ডনেটস্ক অঞ্চল আৰু বিভিন্ন চহৰ হৈছে ধ্বংসস্তূপত পৰিণত চহৰখনৰ এটা অট্টালিকা ক্ষতিগ্ৰস্ত হোৱাৰ পাছতে চহৰখনৰ আৱাসীসকলে হাতে কামে লাগিল চাফাই অভিযানত উত্তৰ থাইলেণ্ডত নৰৱে নামৰ সাগৰীয় ধুমুহাই এতিয়া ট্ৰাক চলাইছে ধুমুহাৰ লগতে বৰষুণ হৈছে বৰষুণত প্লাবিত হৈছে থাইলেণ্ডৰ উত্তৰ পূব প্ৰদেশ উবন ৰাজধানী চহৰখন বানত আবদ্ধ হৈছে চহৰখনৰ বাসিন্দাসকল উদ্ধাৰ অভিযান অব্যাহত হাৰিকেন ধুমুহা টছ টছ হৈ পৰিছে ফ্লৰিডাৰ বহুকেইখন চহৰ এতিয়া বানৰ প্লাবিত বানত তাণ্ডৱৰ মাজত বানত আবদ্ধ হৈ পৰিছে কণ কণ শিশুসকল আত্মীয়সকলে কৰিছে উদ্ধাৰ ধুমুহা আৰু বৰষুণত গৃহহাৰা হৈ পৰিছে শতাধিক লোক ইয়াৰ নামৰ সাগৰীয় ধুমুহাৰ ধ্বংসলীলাৰ দৃশ্য দেখিবলৈ পোৱা গ'ল দক্ষিণ পশ্চিম ফ্লৰিডাত লি কাউণ্টি শ্বেৰিফৰ কাৰ্যালয়ে প্ৰকাশ কৰা এক ভিডিঅ' দেখিবলৈ পোৱা গৈছে দেশখনত ইয়ান ধুমুহাই কৰিছে কি ধৰণৰ ধ্বংসলীলা ইউক্ৰেইনৰ ৰাজপথত দেখিবলৈ পোৱা গ'ল ৰাছিয়ান সৈন্যৰ মৃতদেহ যুদ্ধত প্ৰাণ হেৰুওৱা শতাধিক ৰাছিয়ান সৈন্যৰ নিথৰ দেহ উদ্ধাৰ কৰিছে ইউক্ৰেইন বাহিনীয়ে চীনৰ টিয়ানমেন চহৰত শ্বহীদ দিৱসৰ অনুষ্ঠান চীনা গণৰাজ্য প্ৰতিষ্ঠাৰ 73 সংখ্যক জয়ন্তী উপলক্ষে ৰাষ্ট্ৰীয় দিৱসৰ পূৰ্বে শ্বহীদ দিৱসৰ স্মৃতিচাৰণ অনুষ্ঠানত ভাগ ললে দেশৰ ৰাষ্ট্ৰপতি শি জিনপিঙে হাৰিকেন লেনৰ সন্ত্ৰাসৰ পাছতে টছনহছ কিউবাৰ বিভিন্ন অঞ্চল প্ৰচণ্ড ধুমুহা আৰু বৰষুণে বিশ্ব ক্ষয়ক্ষতি কৰিছে দেশখনৰ বিভিন্ন ঠাই ধুমুহাৰ ফলত ভাঙি পৰিছে বিভিন্ন গছ চাফ চিকুণ কৰাত নামি পৰিছে জলতা দেশখনত পশ্চিম প্ৰান্তত হোৱা হাৰিকেন লেনৰ ফলত মৃত্যু ঘটিছে এতিয়ালৈকে 3 লোকৰ ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ নমস্কাৰ